স্পিল ওভার হয়। আমি যে মাটিখিনি যে আপনাদের হেৰি করলে মাঝে মাঝে যে গেপ দি দিলে, কিয় গেপ দিলে? ও এই কাম মানে বাইদ মানে কি কোথাও অবশ্য বুঝছো, তারমানে এই গেট কেটা যদি মারি দিয়ে এই তো মথাউরি হয়ে গেল, এটা পানি কিমান বহু বছর আগতে, বহু বছর আগতে এটা এখন গাঁও আছিল, সেই গাঁও মানুষখিনি উঠি গেল আর নদীখনও আহি আহি প্রায় এক কিলোমিটার ভিতরে সোমাই আসে, সবে আতঙ্কত আসে, মই নিজে আতঙ্কত আসলো যদি এই নদীখন আকো ভিতরে সোমাই যায় তেতিয়াহলে গোটে বাগানখন আছে ইয়ার গোটেই আমার কুঁহিয়াবাড়ি অঞ্চলের মানুষবিলাক হেৰি হব, যথেষ্টখিনি ক্ষতি হব। যোৱা বছর তখেতে স্যাংশনটা দিলে আজি কামখিনি সুন্দরকে হয়েছে, আরও কিছু আমার কাম করবলে কৈছে। মই আশা করছো যে রাইজে ইমান দিনে ভুগি থাকা তার বৃহৎ যে সমস্যা, সেই সমস্যাটো মানে সবকালের কারণে শেষ হবে। কিমান টাকার প্রজেক্ট আছে বাইদেউ? প্রায় এই 4.5 কোটি টাকার প্রজেক্ট আছে, 6 কোটি টাকা। মই মন্ত্রী ডাঙরিয়াক আসলে আনিছো আর তেখেতক আসলে প্রজেক্টবিলাক দেখুৱাবৰ কাৰণে। আজি আপোনালোকে দেখিছে গোলাঘাট সমষ্টি যথেষ্ট কৃত্রিম বানপানীৰ সমস্যা আছিল, গোটেই আঠখেলীয়া মকৰংশী বৃহত্তর অঞ্চল আজি কৃত্রিম বানপানীৰ সমস্যা নাইকিয়া হৈছে, পথাৰত তেওঁলোকে খেতি কৰিবলৈ সক্ষম হৈছে। তেখেতক আসলে মই নিশ্চয় কৰি দেখুৱাবলৈ আনিছো সেইখিনি, আর ভবিষ্যতে আৰু কিছুমান কাম কৰিবলগা আছে সেইখিনি তেখেতক কম। এই যত জায়গাটোত আছো ধনশিৰি নদীৰ পাৰত হাঁসৰা গাঁৱত, ইয়াতে বোলে নদীখন এক কিলোমিটারমান সোমাই আহিলে আৰু গাঁৱৰ মানুহবিলাকে ইয়াৰ উঠি উঠি যাব লগা হ'ল। কিন্তু আমি যি এই 800 মিটাৰ জিঅ'ব্ৰেক প্ৰটেকশ্যন কৰিলোঁ, বাইদেউয়ে কৰাইছে, বাইদেউয়ে মোক কোৱাৰ কাৰণে মই চেংচন দিছোঁ, বাইদেউয়ে ডেফিনেটলি কৰিছে। এতিয়া আৰু গৰাখহনীয়া হোৱা নাই, মানুহখিনি ইয়াত ষ্টেবল হৈ গ'ল। আৰু অলপ মই চেষ্টা কৰিব খুজিম নদীখন অলপ কাটি দি, নদী সিপাৰে যিটো যিখিনি মাটি আছে তাত অলপ যদি কাটি দি নদীখন আৰু অলপ আগুৱাই দিব পাৰোঁ, সমস্যাটো একেবাৰে শেষ হৈ যাব। যত এতিয়া আমি আছোঁ তাৰ নদীত বালি পৰি যাব, এই গাঁৱৰ মানুহখিনি আৰু ভৱিষ্যতে সুৰক্ষিত হৈ যাব, কেতিয়াবা জীৱবেগৰ প্ৰটেকশ্যনো নষ্ট হয়। বহুত বেছি পানীৰ সোঁতাহি গ'লে জীৱবেগ উঠি যায়, কিন্তু নদীখন যদি অকণমান আগুৱাই গুচি যায় তেতিয়া এই বৰ্তমান য'ত নদীখন আছে তাত বালি পৰি যাব, এই গাঁওখন ভালকৈ সুৰক্ষিত হ'ব, সেইটো কৰিবলৈ মই চেষ্টা কৰিম। কেৱল ইয়াতেই নহয়, চাওক এতিয়া আমি এনেকুৱা ভাবোঁ, আগতে অসমত 30-40 মথাউৰি বছৰত ভাঙে, আমি চেষ্টা কৰোঁ মাটিৰে মথাউৰি আৰু 60 চনৰ মথাউৰি, 70 চনৰ মথাউৰি, প্ৰত্যেকটো মথাউৰি নাভাঙাকৈ ৰাখিবলৈ আমাৰ কাৰণে কষ্ট। কিন্তু আমি চেষ্টা কৰোঁ মথাউৰি যাতে কম ভাঙে, মথাউৰি কম ভাঙিলেই পানী কম হয়, কম দেখা পায়। এতিয়ালৈকে ভগৱানে কৰিলে বৰাক ভেলীত পানী হৈছে, আৰু বৰাক ভেলীৰ কৰিমগঞ্জত য'ত পানী হৈছে তাত মথাউৰি নাই। এইবাৰ অলপ মথাউৰি তাতে কৰিম, কিন্তু মেক্সিমামত মথাউৰি কৰিব পৰা জাগাই নহয়। তাৰপাছত অকল আমাৰ ব্ৰহ্মপুত্ৰ ভেলীত পানী এবাৰ দেখিছোঁ হোজাই আৰু কামপুৰত, হোজাই জিলাত আৰু নগাঁও জিলাৰ কামপুৰত, কামপুৰত 7 কিলোমিটাৰ মথাউৰি লাগে, সেইটো আমি ইতিমধ্যে কামেই আৰম্ভ কৰি দিছোঁ, আৰু হোজাইত 14 কিলোমিটাৰ মথাউৰি লাগে, আমি চেংচন ইন প্ৰিন্সিপল চেংচন দিয়ে দিছোঁ। গতিকে লাহে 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 পানী নেদেখা ৰাইজে হয়তো হ'ব, যিমানখিনি পাৰোঁ চেষ্টা কৰি আছোঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক আমাৰ এই নম্বৰত 7099017330 আৰু 7099017110।